ঘৰত মোক মাথা খাই দিছে, কৈছে লগৰবিলাকে চাকৰি দিবলৈ দৌৰিছে, জাম মাৰিছে, আৰু তই মোবাইল টিপি দি বহি থাক। এনেকেই কটাই দিম জিন্দগীটো, মোবাইল টিপি টিপি। আমাক ভগৱানে বনাওঁতে ইচ্ছুতিকৈ বনাইছে, সেইটোতো মোৰ গাত দুখ নহয়, সেইটো ভগৱানৰ কাঠে দুখ। ভগৱানে মোক আধা ওলোৱাকেলে কৰিলে, পূৰা বনাব লাগিছিল, সেইটোতো মোৰ গাত দুখ নহয়, ভগৱানৰ কাঠে দুখ। মনতো মই জাপ নিদিওঁ, কেলে দিম, কি হ'ব মোক, নাপাওঁ নহয়, মই যাম দিলেও নাপাওঁ নহয়, সেইকাৰণে মই নিদিওঁ, যিমান কষ্ট কৰিলেও নাপাওঁ মই। সেইকাৰণে আপোনালোকৰ যদি কপালৰ নাই, আপোনালোকে বেলেগ কিবা কিবি কৰি চাকৰি নিদিব, আপোনালোকে নাপায়।